अष्टमी है, अष्टमी पे सभी देशवासियों को, सभी लोगों को जो है आज के दिवस की बहुत बहुत बधाई हो। आज जो है जैसा कि आप देख रहे हैं सिविलियन पॉपुलेशन की तरह जो है हमारे फोर्स में भी जो है दुर्गा नवमी को बहुत ही धूमधाम से मनाया जाता है, और जिससे कि पूरे देश में, पूरे समाज में और फोर्स में जो है सुख शांति बनी रहे। हाँ, वो भी कुछ भावनाएं होती हैं, पर हमारा सर्वोपरि जो है देशभक्ति, देश की सुरक्षा। अगर हम देश की सुरक्षा में तत्पर हैं तभी मेरे देशवासी सभी लोग जो हैं शांति स्वभाव से, स्वरूप से जो है दुर्गा माँ की पूजा मना पाएंगे। हाँ, बदरामगिरी जो हमारी बीओपी है यहाँ पर जो है आप देख रहे हैं खूब धूमधाम से जो है दुर्गा पूजा मनाई जा रही है। जैसा कि हर साल की भांति इस साल भी जो है अपना जो दुर्गा की मूर्ति है उसको जो है चेंज करके नई प्राण प्रतिष्ठा की गई है, और इसी के साथ जो है सभी जवान एकदम हर्षोल्लास से पूजा मना रहे हैं। आज महाअष्टमी, महाअष्टमी पूजा सब हॉल इतना अंजलि हो आसे আমার ইয়াত রাইজর ভিড়, ইয়ার দক্ষিণ এই ডিস্ট্রিক্টর ভিতর আটাইতকৈ মানে জনবহুল পূজা এইটাই হয়, বহুত পুরনি পূজা। এই আমার পুরা এরিয়ার পর মানুষ আয়, আমার মেঘালয় সব গোটে লগ লাগি আমি পূজাটো করো। আমার এই 100 বছর কি পুরনো পূজা, কিন্তু আগত আছে সুস্থরত আমার ইয়াত 30 বছর হল আমার ইয়াত মন্দিরত পূজা চলি আছে। আজি মহাষ্টমী পূজা হয়ে আছে, বিভিন্ন এরিয়ার পর ভক্তজন আছে, পূজা চলি আছে। ইয়াত বহুত মানুহৰ সমাগম হয়, আৰু আমাৰ এই পূজাটো খুব ঐতিহ্যমণ্ডিত পূজা। আমাৰ এই জিলাৰ ভিতৰত এই মহামা মন্দিৰৰ যিটো দুৰ্গা পূজা এইটো সৰ্ববৃহৎ পূজা। আৰু ইতিমধ্যে আমি কিছুমান নিউজত আমি পাইছোঁ যে আমাৰ পূজাখনে প্ৰথম স্থান লাভ কৰিছে বুলি আমি গম পালোঁ। ইয়াত আজি যোৱাকালি মহাসপ্তমী হৈ গৈছে, কালি বহুত ভক্তবৃন্দ মানে সমাগম হৈছিল, আজি মহাষ্টমী, আজি কালিতকৈ আজি মানুহৰ বহুত সমাগম হৈছে আৰু হৈ থাকিব। গোটেই দিন মানুহ আহি থাকিব, গৈ থাকিব বিভিন্ন বিভিন্ন অঞ্চলৰ পৰা, আৰু সকলো বিভিন্ন অঞ্চলৰ মানুহৰ এটা আকৰ্ষণ থাকে যে মহাময় মন্দিৰত গ'লে আমি কিবা ভাল চাবলৈ পাম, কিবা ভাল বস্তু উপভোগ কৰিবলৈ পাম। সেইটো প্ৰায় 101 বছৰ হৈ গ'ল, বিৰাট ঐতিহ্যমণ্ডিত দুৰ্গা পূজা, এইটো ঐতিহাসিক বুলি ক'ব পাৰোঁ। আৰু মানে আমি মহামায়ানগৰত আহিছোঁ প্ৰায় 30-35 বছৰ হৈ গ'ল, তাৰ আগৰ পৰাই এইটো মানে চলি আছে। এইটো ৰাজাহঁতে যেতিয়া শাসন কৰিছিল, ৰাজা প্ৰজা শাসন আছিল, তেতিয়াৰ পৰাই এই মন্দিৰটোৰ মানে অস্তিত্ব আছে বহুত দিনৰ পৰা। ইয়াত এই অঞ্চলত মানুহ আমাৰ গোটেই আশীমাৰী অঞ্চলৰ পৰা আহে, লগতে ফুলবাৰী, ৰাজাবলা, ভাইটবাৰী, তাৰপিছত মেঘালয়ৰ পৰা আহে, তাৰপিছত তুৰাৰ পৰাও আহে, মানিকাচৰৰ পৰাও আহে, অসমৰ গোটেই অঞ্চল মানে গোটেই অঞ্চলৰ আমাৰ এইটো যিহেতু বৰ্ডাৰ এলেকা মেঘালয়ৰ, ইয়াৰ আশে পাশে যিমান অসমৰ মানুহ আৰু মেঘালয়ৰ মানুহ আছে গোটেই মানুহবিলাকৰ আস্থা ইয়াত আছে, আৰু সকলোৰে বিশ্বাস ইয়াত গৈ আমি ভাল কিবা চাবলৈ পাম। পূজাটো ভালে ভালে হৈ গ'ল, এতিয়া আমাৰ অঞ্জলি কামো শেষ হৈ গ'ল, কাইলৈ আমাৰ মহানৱমী, আজিতকৈ কালি আৰু আমি আশা কৰিম আৰু মানুহৰ সমাগম বেছি হ'ব। অষ্টমীৰ দিনা আমি সাধাৰণতে যদি বতৰ ভালে থাকে, আমাৰ লক্ষ্য আছে আমাৰ প্ৰায় 12-14টা পূজা মেঘালয়ত বিসৰ্জন কৰা হয়, আৰু প্ৰতি বছৰে আমি ইয়াত পূজা আৰম্ভ কৰাৰ পৰাই তাতে বিসৰ্জন হৈছে। তাতে বিসৰ্জন হ'লে আমাৰ মানে আমাৰ মানুহবিলাকো তাত ভালকৈ মানে আনন্দ উপভোগ কৰিব পাৰে শান্তিপূৰ্ণভাৱে। আমাৰ ইয়াত সাধাৰণতে হিন্দু মানুহ, মুছলমান মানুহ সকলোৱে মিলিজুলি আমাক সহযোগ কৰে। ইয়াত আমি আজিলৈকে কোনো ধৰণৰ হাই কাজিয়া পোৱা নাই আৰু নহ'ব বুলি আমি আশা কৰোঁ।